কি খবৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছো মোৰ চেনেল লাইভ সিং ইট এণ্ড ট্ৰেভেললৈ মানুহৰ জীৱন দুদিনীয়া এই দুদিনীয়া জীৱনৰ গান গাওক খাওক আৰু ফুৰক বন্ধুসকল আমি আজি বনাবলৈ গৈ আছো মিচিং জনগোষ্ঠীৰ প্ৰিয় খাদ্য পেৰেট অয়েং তাৰ মানে মাটিমাহৰ লগত মুৰ্গীৰ মাংস আহকচোন আমাক কি লাগে চাই লওঁ এবাৰ প্ৰথমতে মাংসখিনি ভালদৰে ধুই তাত নিমখ হালধি মিঠাতেল আৰু অলপমান নেমু টেঙা চেপি আমি মেৰিনেট কৰি ল'ম এই আমি মাংসখিনি ধুনীয়াকৈ মেৰিনেট কৰি ল'লোঁ এতিয়া এখন গৰম কেৰাহীত অলপমান মিঠাতেল ঢালি সেই মিঠাতেলত আমি কাটি থোৱা আলুখিনি ভাজি ল'লোঁ এতিয়া আমি ৰৈ যোৱা তেলত আমি কাটি লোৱা পিঁয়াজ আদা নহৰু আৰু জলকীয়া একেলগতে ভাজিবলৈ যত্ন কৰিলোঁ এয়া চাওক ভাজি লোৱা পিঁয়াজৰ পৰা তেল ফুটিবলৈ আৰম্ভ কৰিলে তাৰ মানে আমি এতিয়া ইয়াত আমাৰ মাংসখিনি ঢালি দিম এই মাংসখিনি ঢালি আমি এতিয়া ভাজি হৈ যোৱা পিঁয়াজত গোটেইখিনি ভালদৰে মিলাই ভাজিবলৈ যত্ন কৰিম এতিয়া আমি তিয়াই থোৱা মাটিমাহখিনিৰ পৰা বাকলিখিনি গুচাবলৈ যত্ন কৰিলোঁ আৰু সেই বাকলি গুচোৱা মাটিমাহখিনি এতিয়া আমি এটা প্ৰেছাৰ কুকাৰত বইল কৰিম সেই প্ৰেছাৰ কুকাৰত বইল কৰোঁতে আমি অলপমান তাত আমাৰ সোৱাদ অনুসাৰে নিমখ দি দিম আৰু 1 চামুচ আমি কলৰ পৰা বনোৱা খাৰ দি দিম কলৰ পৰা বনোৱা খাৰে আমাৰ মাটিমাহখিনি ভালদৰে সিজাত সহায় কৰিব আৰু লগতে যিটো সোৱাদ হয় সেই সোৱাদটো দুগুণ কৰি তুলিব এতিয়া প্ৰেছাৰ কুকাৰৰ ঢাকনখন বন্ধ কৰি দিলোঁ আৰু ঠিক 3টা হুইচেল মৰালৈ আমি অপেক্ষা কৰিলোঁ একে সময়তে ভাজি থকা মাংসখিনিৰ পৰাও লাহে লাহে তেল ফুটিবলৈ আৰম্ভ কৰিলে তাৰ মানে তেল ফুটাৰ অৰ্থ হৈছে আমি এতিয়া আমাৰ ইয়াত মছলাখিনি যোগ কৰিব পাৰিম এয়া চাওক আমাৰ মাংসত অলপমান জলকীয়া গুড়ি আমি যোগ কৰি দিলোঁ তাৰপিছত অলপমান আমাৰ চিকেন মছলাও আমি যোগ কৰি দিলোঁ আৰু ঠিক ইয়াৰ অলপমান পিছতে আমি অলপমান জিৰা গুড়িও ইয়াতে যোগ কৰি দিম আৰু জিৰা গুড়ি চিকেন মছলা আৰু জলকীয়া গুড়ি তিনিওটা ভালদৰে মিলাই আমি কেৰাহীত ভালদৰে মাংসখিনি ভাজিবলৈ যত্ন কৰিম এয়া আমাৰ মাংস ভজা প্ৰায় হৈ গ'ল এতিয়া আমি আমাৰ মাংসখিনিত বিলাহী যোগ কৰি দিম কাৰণ বিলাহীয়ে আমাৰ মাংসৰ সোৱাদ আৰু দুগুণ কৰি তুলিব এতিয়া আটাইবোৰ ভালদৰে সানি এখন ঢাকনিৰে আমি কেৰাহীখন ঢাকি দিম চাওক আমাৰ মাংসৰ পৰা ইতিমধ্যে তেল ওলোৱা আৰম্ভ হৈছে আমি এতিয়া আমাৰ মাংসখিনিত আলুখিনি যোগ কৰি দিম আৰু ভালদৰে আলুখিনি মাংসৰ লগত সানি ভালদৰে ভাজি ল'ম মাংসখিনিৰ পৰা এতিয়া চিকেন মছলা আৰু জিৰা মছলা দুইটা মিলি এটা খুব ধুনীয়া সুগন্ধি ওলাইছে যেহেতু মাংসখিনি কেৰাহীত লাহে লাহে লাগি ধৰিছে আমি এতিয়া সিজাই লোৱা মাটিমাহখিনি পানীৰ সলনি মাংসত দি মাংসখিনি উতলিবলৈ দিম
এয়া আমি আমাৰ মাংসত মাটিমাহখিনি যোগ কৰি দিলোঁ। এতিয়া মাটিমাহ আৰু মাংস দুয়োটাকে এখন হেতাৰ সহায়ত ভালদৰে মিহলাই দিলোঁ। এয়া লাহে লাহে উতল আহিছে। আমি এতিয়া এখন ঢাকনিৰে আমাৰ কেৰাহীখন ঢাকি দিম। আমাৰ পেৰেট ওয়েং প্ৰায় হৈ গৈছে। আমি প্ৰায় নমাব পৰা হৈছোঁৱেই। এতিয়া আমি আমাৰ পেৰেট ওয়েঙত অলপমান ধনিয়া যোগ কৰি দিম। আৰু আপোনালোকে জানেই ধনিয়া এটা ধুনীয়া সুগন্ধি আমাৰ মাংসৰ আঞ্জাখনলৈ লৈ আনিব। এয়া আপোনালোকৰ সন্মুখত আমাৰ পেৰেট ওয়েং ৰেডি। আমি এতিয়া আমাৰ এই পেৰেট ওয়েঙক ভাতৰ লগত পৰিৱেশন কৰিম। বন্ধুসকল, আমি আজি শিকিলোঁ কিদৰে মিচিং জনগোষ্ঠীৰ প্ৰিয় খাদ্য পেৰেট ওয়েং বনাব পাৰি। যদি মোৰ এই ভিডিঅ' আপোনালোকেও ভাল পালে তেতিয়াহ'লে আপোনালোকে লাইক, কমেণ্টছ আৰু শ্বেয়াৰ কৰিব বুলি মই আশা কৰিলোঁ। আৰু যদি আপোনালোকৰ কোনো অসুবিধা নহয় তেন্তে ছাবস্ক্ৰাইব কৰিব বুলিও মই আশাৰ বাট চাৰিলোঁ। আজিলৈ আহোঁ। আপোনালোকৰ সকলোৰে সময়বোৰ শুভ হওক। নমস্কাৰ।